কৰি আছো বাবা। অঁ মই বাহিৰত আছোঁ, মই কৰি আছোঁ বাবা। মই কি হেৰি ল'ম নেকি? ভিডিঅ' ল'ম। তাত পাই গ'ল। কোনোবা এটা আহিব আৰু এইটো যাব নহ'লে সেইটো আহিব। ইমান ওচৰৰ পৰা দেখা জীৱনৰ প্ৰথম। কিমান আছে? কিমান হয় নেকি? এতিয়াও কিবা হৈ আছে, পুখুৰীটোৰ কাৰণে প্ৰব্লেম হৈছে। অঁ মাৰিছোঁ ৰ'বা দেই, মানে পুখুৰী একদম কম আছে। শুই আছে চাগে এতিয়া। নাই ঐ অঁ সেই জাকটো দুটাই পাই দিয়া। জ্বলাইছে, অঁ জ্বলাইছে। গোটেইকেইটা অহা নাই। জাক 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 ফালে
ডাঙৰজনী পোৱালিটো থকা উঠিলে উঠিব আৰু দুটামান কৰি দিয়া সেইটো চোৱা পেণ্টটো সেইটো একদম মৰাৰ লগত একদম সমান এই ৰংবঙত আছোঁ দিনত এবার গোল এবার জানি না চলা এবার মজা দিছে একটু কম মজা ফুটাইছে বাবা উঠিয়ে যাবে খারাপ আগত গৈ পেলাই আৰু 2-4 মান দি দিব লাগিছিলে